যিসকল এম এল এ আছে এজনৰ পিছত আন এজন যোগদান কৰিছে বিজেপিত, তাক লৈ যথেষ্ট যিসকল গ্ৰাছ লেভেলৰ সাধাৰণ জনতা আছে কংগ্ৰেছত তেওঁলোকে যথেষ্ট দুখ আছে। তেওঁলোকে এতিয়া কি হ'ব, শেষত কি অৱলম্বন কৰি ৰাইজক হৈ কিবা ক'ব নেকি আপুনি? এই একে প্ৰশ্ন বিজেপি দলৰ ভিতৰতো চলি আছে যে দুটা বিধানসভা সমষ্টিৰ পৰা কংগ্ৰেছৰ বিধায়কসকলে গৈছে। এই একে প্ৰশ্ন বিজেপিসকলৰ কৰ্মীখিনিয়ে কৰি আছে যে তেওঁলোকে কৈছে যে আমি ইমান কষ্ট কৰি আমি এই দুজন বিধায়কসকলৰ প্ৰতি আমি মাত মাতিছোঁ, দল সংগঠন কৰিছোঁ, এতিয়া তেওঁলোকক নিমাত কৰা গৈছে। আজি মংগলদৈত বহুত কষ্ট কৰি বিজেপি মানুহবোৰ, নেতাসকল, যিসকল প্ৰাক্তন বিধায়কসকল আছিল, এতিয়া তেওঁলোকৰ নিজৰ ৰাজনৈতিক ভৱিষ্যৎ অন্ধকাৰত দেখা পাইছে। একে কৰিমগঞ্জত যিসকলে ভাবিছিল যে তেওঁ অনাগত দিনত বিজেপি প্ৰাৰ্থিত্ব পাব, আজি তেওঁলোকৰ ভৱিষ্যৎ অন্ধকাৰত চলি আছে। সকলোৱে সুধিছে বিজেপি কৰ্মীখিনি প্ৰশ্ন এটাই যে আমিনো কি ভুল কৰিলোঁ, আমি ইমান দিনৰ পৰা আমি বিজেপি কৰি আছোঁ, আমি হ'ল পুৰণা বিজেপি, আজি আমাৰ কিয় এটাৰ পিছত এটা পুৰণা বিজেপিক চফা কৰি আছে? যিসকলে আজি নতুনকৈ বিজেপিক যোগদান কৰিছে তেওঁলোকে বিজেপি দলত স্থান পাইছে, কিন্তু যিসকলে আগৰ পৰাই বিজেপিক ধৰি ৰাখিছে তেওঁলোকে স্থান পোৱা নাই। এইটো পুৰণা ন বিজেপি ভিতৰত এটা শীতল যুদ্ধ আজি মুকলি হৈ গৈছে। কংগ্ৰেছৰ এটা সাগৰ, এই সাগৰৰ পৰাই এই নেতাসকল জন্ম লৈছিল। এই নেতাসকলৰ পূৰ্বতে কংগ্ৰেছৰ বিধায়কসকল সমষ্টিত আছিলে, এই নেতাসকল পিছতো আমাৰ কংগ্ৰেছ দলৰ সাগৰৰ পৰা নতুন নেতৃত্ব ওলাই অনাগত দিনত আমাৰ নতুন নেতৃত্ব, নতুন বিধায়কসকল ওলাই আহিব। তো সেইকাৰণে আজি আমাৰ দলত নতুন নেতৃত্ব পোৱা এটা আমি সুযোগ পাইছোঁ, আৰু তেওঁলোকৰ দলত আগৰ পুৰণা বিজেপি আজি লাহে লাহে তেওঁলোকৰ ৰাজনৈতিক ভৱিষ্যৎ অন্ধকাৰলৈ বৰ্তমানৰ বিজেপি দলৰ নেতৃত্বই ঠেলি দিছে। মুখ্যমন্ত্ৰী ডাঙৰীয়া এটা কথা কৈছে আজি যোৰহাটত, তেওঁ কৈছে বিৰোধী কিয় দৰকাৰ, আমি বিজেপি দলে কোনো বেয়া কাম কৰা নাই, যদি বেয়া কাম কৰোঁ তেতিয়া মানে বিৰোধী দৰকাৰ হয়, এই ক্ষেত্ৰত কি ক'ব? এইটো চৰকাৰৰ ইয়াত অহংকাৰ লুকাই ৰাখিছে। ইয়াৰ এই যে এনেধৰণৰ মন্তব্য, ইয়াত চৰকাৰৰ অহংকাৰ আমি শুনা পাইছোঁ। ৰাইজে কৈছে যে আমি নিমখৰ দাম 400 টকাত কিয় দিবলৈ হৈছে, এইটো বেয়া, নহৰুৰ দাম আজি 400 টকা কিয় দিবলৈ হৈছে, নিমখৰ দাম 20 টকাত আমি কিয় কিনিবলৈ হৈছে, এই ভাল হৈছে নেকি, চিলিণ্ডাৰ দাম 1200 টকাত কিয় আমি কিনিবলগীয়া হৈছে? আজি ৰাইজক, কিছু ৰাইজক আজি অৰুণোদয় আঁচনিৰ জৰিয়তে আজি কিছু ৰাইজে পাইছে, কিন্তু বহুত ৰাইজে এই আঁচনিৰ পৰা বঞ্চিত, আৰু বহুতক কিন্তু কিছুমানক আঁচনি দিছে, কিন্তু সকলোৰ ওপৰত আজি মূল্যবৃদ্ধিয়ে হেঁচা জাপি দিছে। সকলোৱে আজি 1200 টকা চিলিণ্ডাৰ কিনিবলৈ হৈছে, সকলোৱে 20 টকাত নিমখ কিনিবলৈ হৈছে, সকলোৱে 400 টকাত নহৰু কিনিবলৈ হৈছে, সকলোৱে 50 টকা 60 টকাত চাউল কিনিবলৈ হৈছে। তো এই এনেকুৱা এটা পৰিৱেশত চৰকাৰে যে কৈছে আমাৰ একো ভুল হোৱা নাই, সেই কাৰণতে বিৰোধী দল প্ৰয়োজন আছে। বিৰোধী দলৰ কৰ্তব্য যে চৰকাৰৰ ভুল আঙুলি দিয়া, বিৰোধী দলৰ কৰ্তব্য যে ৰাইজৰ অভিযোগ চৰকাৰৰ কাণত পেলোৱা, কিন্তু চৰকাৰ আজি নিজৰ ব্যক্তিগত ধন সম্পত্তি লৈ ইমান ব্যস্ত, ইমান অহংকাৰী, ক্ষমতা পোৱাৰ পিছত ইমান অহংকাৰী যে ৰাইজৰ চকু পানী দেখা পোৱা নাই, ৰাইজৰ নিবনুৱা যুৱকসকলৰ কণ্ঠ শুনি পোৱা নাই, আজি ৰাইজৰ যে কঁকাল ভাঙি গৈছে এই মূল্যবৃদ্ধি যুঁজি,
এই তেওঁলোক ভাঙি যোৱা কঁকালটো তেওঁলোকে দেখা পোৱা নাই। তেওঁলোকৰ টোপনি, এই যে কুম্ভকৰণ টোপনিটো ভাঙি দিয়া দায়িত্বতে হৈছে বিৰোধী দল। আজি লোকতান্ত্ৰিক পৰিৱেশত আমাৰ চৰকাৰ থাকে আৰু চৰকাৰৰ বিৰুদ্ধে এটা শক্তি থাকে, কিন্তু আজি তেওঁলোকে বিৰোধী দলটোক দুৰ্বল কৰি ৰাইজক দুৰ্বল কৰিবলৈ বিচাৰিছে। ৰাইজে যে সুবিধা নাপায় নিজৰ কথাবোৰ ক'বলৈ, ৰাইজে যে সুবিধা নাপায় নিজৰ অভাৱবোৰ দাঙিবলৈ, সেই ধৰণৰ এটা ষড়যন্ত্ৰ বিজেপি দলে ব্যৱহাৰ কৰিছে। অসমবাসীয়ে সেইখন মই এটা প্ৰশ্ন কৰিছোঁ, আপোনাৰ সময় নলয়, শেষ প্ৰশ্ন আপোনাৰ, অসমবাসী ৰাইজে আৰু আমাৰ যোৰহাট, তিতাবৰ, নগাঁও ৰাইজে এটা কথা জানিব বিচাৰিছে, আপুনি ক'ব প্ৰতিদ্বন্দ্বিতা কৰিব। চাওক, যোৰহাটৰ ৰাইজে জানে নেকি কি বিজেপি দলৰ কোন দাবীদাৰ হ'ব? ধন্যবাদৰ কৃতজ্ঞতা থাকিল সেই ৰাইজৰ প্ৰতি। আৰু সকলোৱে সচেতন ৰাইজে জানে যে প্ৰত্যেক দলৰ এটা নীতি নিয়ম থাকে, প্ৰত্যেক দলৰ ভিতৰত এটা কেন্দ্ৰীয় নিৰ্বাচনী সমিতি থাকে, কেন্দ্ৰীয় নিৰ্বাচনী সমিতিয়ে শেষ সিদ্ধান্ত লয়। আৰু নিশ্চয় কেন্দ্ৰীয় নিৰ্বাচনী সমিতিয়ে সকলো দল সংগঠনৰ, তৃণমূল ৰাইজৰ সকলোৰ লগত আলোচনা কৰি তেওঁলোকে এটা সঠিক সিদ্ধান্ত লয়, আৰু আমি সেই সিদ্ধান্তৰ কাৰণে বাট চাই আছোঁ। কিন্তু আপোনাৰ কোৱাৰ দৰে আপোনাৰ আৱেগটো মই স্বাগতম জনাইছোঁ আৰু কৃতজ্ঞতা জনাইছোঁ, আৰু মোৰ শ্ৰদ্ধা অসমবাসী ৰাইজৰ লগত থাকিল।